নমস্কাৰ এই মুহূৰ্তলৈ আহিছো এটা অতি ভয়ংকৰ খবৰ প্ৰবল ভূমিকম্পই জুকাৰি গল কেইবাখনো দেশ কতে ঘটনা সংঘটিত হৈছে আমি আপোনালোকক জনাম কিন্তু তাৰ পূৰ্বে কিছু দৃশ্য দেখুৱাই ল'ব বিচাৰিছো কিছু হিহৰণকাৰী দৃশ্য আমি আপোনালোকক দেখুৱাই যাবলৈ বিচাৰিছো ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে দৃশ্যসমূহ এয়া হৈছে আচলতে ভূমিকম্প যেতিয়া হৈ আছিল সেই ভূমিকম্প হৈ থকাৰ সময়ৰ দৃশ্য কিদৰে আচলতে সেই ঘৰসমূহ লৰিছে ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে বিগত পঁচিছ বছৰৰ ভিতৰত আটাইতকৈ শক্তিশালী আছিল এই ভূমিকম্পটো আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো সমান্তৰালকৈ আমি আপোনালোকক জনাই যাবলৈ চেষ্টা কৰিছো যে প্ৰবল ভূমিকম্প এতিয়া জোকাৰি গৈছে টাইৱান ৰিখটাৰ স্কেলত ভূমিকম্পটোৰ প্ৰাবল্য হৈছে 7.4 ভূমিকম্পৰ ফলত বাগৰি গৈছে এতিয়া সু উচ্চ অট্টালিকা এতিয়া এইদৰে সেই ভূমিকম্পৰ ফলত সু উচ্চ অট্টালিকা বাগৰি পৰা দেখিবলৈ পোৱা গৈছে বিধ্বস্ত হৈছে পূব টাইৱানৰ বহু ঘৰ দলং আৰু পুৱাই এই ঘটনা সংঘটিত হৈছে টাইৱানত কেৱল টাইৱানেই নহয় দক্ষিণ জাপান ফিলিপাইনছতো ভয়ংকৰ জোকাৰণি অৱশ্যে এই পৰ্যন্ত পোহৰলৈ অহা নাই হতাহতৰ তথ্য চুনামিৰ আশংকা কৰা হৈছে টাইৱান জাপানত জাৰি কৰা হৈছে হাই এলাৰ্ট আমি আপোনালোকক দৃশ্য দেখুৱাই যাবলৈ চেষ্টা কৰিছো এতিয়া চুনামিৰ আশংকা কৰা হৈছে টাইৱান আৰু জাপানত জাৰি কৰা হৈছে হাই এলাৰ্ট জাৰি কৰা হৈছে কিয়নো বিগত পঁচিছ বছৰৰ ভিতৰত টাইৱানৰ আটাইতকৈ শক্তিশালী আছিল এই ভূমিকম্পটো ভূমিকম্পৰ পিছতে হাহাকাৰ লাগিছে টাইৱানত টাইৱানৰ সময় অনুসৰি পুৱা 7:58 জোকাৰি যায় এই ভূমিকম্পই ভূমিকম্পৰ পিছতে বন্ধ কৰা হৈছে জাপানৰ বিমানবন্দৰ আৰু কষ্টম হৈ পৰিছে জাপান টাইৱান ফিলিপাইনছৰ প্ৰশাসন আৰু নাগৰিকৰ সুৰক্ষাৰ ক্ষেত্ৰত সকলো ধৰণৰ ব্যৱস্থা ল'বলৈ সাজু হৈ পৰিছে প্ৰশাসন আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই দিয়াৰ চেষ্টা কৰিছো কি ধৰণৰ আচলতে পৰিস্থিতিৰ সৃষ্টি হৈছে কিয়নো আচলতে ভূমিকম্পৰ প্ৰাবল্য হৈছে 7.4 ভূমিকম্পৰ ফলত এতিয়া এইদৰে সু উচ্চ অট্টালিকা ভাগি পৰা দেখিবলৈ পোৱা গৈছে কিয়নো প্ৰবল ভূমিকম্পে এতিয়া টাইৱান জোকাৰি গৈছে এয়া আচলতে যেতিয়া ভূমিকম্প আহি আছিল অৰ্থাৎ জাপানৰ টাইৱান অনুসৰি পুৱা 7:58 যেতিয়া এই জোকাৰণি হৈছিল তেতিয়া আচলতে মোবাইলত এয়া ভিডিঅ' আচলতে বন্দী কৰা হৈছিল আৰু তাৰে দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ এইদৰে এতিয়া সু উচ্চ অট্টালিকা খৰি পৰা দেখিবলৈ পোৱা গৈছে সু উচ্চ অট্টালিকা খৰি পৰা দেখিবলৈ পোৱা গৈছে ঘটনাৰ স্থান হৈছে টাইৱান আৰু প্ৰবল ভূমিকম্পে এতিয়া টাইৱান কঁপাই গৈছে ৰিখটাৰ স্কেলত সেই ভূমিকম্পটোৰ প্ৰাবল্য হৈছে 7.4 যিহেতু যেতিয়া ভূমিকম্প হৈছিল তেতিয়া জনসাধাৰণৰ জনজীৱন অচল হৈ পৰা পৰিলক্ষিত হৈছিল কিয়নো কিছু লোক অফিচলৈ গৈছিল কিছু লোক হয়তো অফিচৰ পৰা আহি থকাও দেখিবলৈ পোৱা গৈছিল কিন্তু তেনে সময়তে যেতিয়া ভূমিকম্প হৈছিল তেনে সময়ত যেতিয়া ভূমিকম্প হৈছিল সেই ভূমিকম্প হোৱাৰ সময়ত যেতিয়া এইদৰে কম্পিত হৈ ৰৈছিল টাইৱান ৰিখটাৰ স্কেলত সেই ভূমিকম্পটোৰ প্ৰাবল্য হৈছে 7.4 ভূমিকম্পৰ ফলত সু উচ্চ অট্টালিকা বাগৰি পৰিছে বিধ্বস্ত হৈছে পূব টাইৱানৰ বহু ঘৰ দলং আৰু পুৱাই এই ঘটনা সংঘটিত হৈছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই দিয়াৰ চেষ্টা কৰিছোঁ কিয়নো বিগত পঁচিছ বছৰৰ ভিতৰত টাইৱানৰ আটাইতকৈ শক্তিশালী আছিল এই ভূমিকম্পটো ভূমিকম্পৰ পিছতে হাহাকাৰ লাগিছে টাইৱানত অতি হাহাকাৰ লাগিছে কিয়নো টাইৱানৰ সময় অনুসৰি যেতিয়া সময় হৈছিল পুৱা 7:58 সেই 58 মিনিটত বহু লোক অফিচলৈ গৈছিল বহু লোক কাছাৰীলৈ গৈছিল আৰু বহু লোক স্কুললৈ গৈছিল আৰু তেতিয়াই সেই ভূমিকম্পটোৱে জোকাৰি গৈছিল আৰু ভূমিকম্পটোৱে জোকাৰি যোৱাৰ পিছত জনজীৱন অচল হৈ যোৱা পৰিলক্ষিত হৈছিল সমান্তৰালকৈ সেই ভূমিকম্পটোৰ প্ৰাবল্য হৈছে 7.4 আৰু ভূমিকম্পৰ ফলত বাগৰি পৰিছে সু উচ্চ অট্টালিকা আৰু বিধ্বস্ত হৈছে পূব টাইৱানৰ বহু ঘৰ আমি জনাই যাবলৈ চেষ্টা কৰিছোঁ নাগৰিক সুৰক্ষাৰ ক্ষেত্ৰত সকলো ধৰণৰ ব্যৱস্থা ল'বলৈ এতিয়া সাজু হৈছে প্ৰশাসন কষ্টম হৈ পৰিছে জাপান টাইৱান ফিলিপাইনছৰ প্ৰশাসন ভূমিকম্পৰ পিছতে বন্ধ হৈ গৈছে বন্ধ কৰিছে আচলতে জাপানৰ বিমানবন্দৰ টাইৱানৰ সময় অনুসৰি পুৱা 7:58 জোকাৰণি সৃষ্টি হৈছে আৰু যেতিয়া এই ভূমিকম্প হৈছিল যেতিয়া ভূমিকম্প হৈছিল তাৰ পিছতেই কিন্তু হাহাকাৰ লাগিছে টাইৱানৰ লোকসকলৰ মাজত হাহাকাৰ লাগিছে বিগত পঁচিছ বছৰৰ ভিতৰত টাইৱানৰ আটাইতকৈ শক্তিশালী আছিল এই ভূমিকম্পটো আৰু সেই ভূমিকম্পৰ ফলত এতিয়া চুনামিৰ আশংকা কৰা হৈছে টাইৱান জাপানত এতিয়া চুনামিৰ আশংকা কৰা হৈছে জাৰি কৰা হৈছে হাই এলাৰ্ট আমি আপোনালোকক জনাই যাবলৈ চেষ্টা কৰিছোঁ হাই এলাৰ্ট জাৰি কৰা হৈছে আৰু এই মুহূৰ্তত আহি পৰিছে ডাঙৰ খবৰ আৰু সেই যি ভূমিকম্প সেই ভূমিকম্পৰ ফলত এজন লোকৰ মৃত্যু হোৱা পৰিলক্ষিত হৈছে এজন লোকৰ মৃত্যু হোৱা পৰিলক্ষিত হৈছে আৰু সমান্তৰালকৈ পাঁচজনকৈ লোক আহত হোৱাৰ খবৰ আহি পৰিছে আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছোঁ ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো প্ৰবল ভূমিকম্পই জোকাৰি গৈছে এতিয়া টাইৱান জোকাৰি গৈছে আৰু সেই যি ভূমিকম্প সেই ভূমিকম্পত এজনকৈ লোক নিহত হৈছে আৰু 50জনকৈ লোক গুৰুতৰভাৱে আহত হোৱাৰ খবৰ আহি পৰিছে জনাই যাবলৈ চেষ্টা কৰিছোঁ যিহেতু ডাঙৰ খবৰ বুলি ক'ব লাগিব প্ৰবল ভূমিকম্প এতিয়া টাইৱান জোকাৰি গৈছে আৰু এজন লোক নিহত হোৱাৰ খবৰ আহি পৰিছে
আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো আসলে কিমান বিধংসী আছিলে ভূমিকম্পটো হয়তো আপোনালোকে দৃশ্যাংশ দেখি অনুভৱ কৰিব পাৰিছে আৰু কেটি ভূমিকম্প কে ভূমিকম্পৰ ফলত এজন লোক নিহত হৈছে আৰু তাৰ সমান্তৰালকৈ 50 জন কৈ লোক গুৰুতৰভাৱে আহত হোৱাৰ খবৰ আহি পৰিছে আৰু লোকৰ আসলে যেতিয়া বহু লোক আহত হৈছে আৰু লোকৰ মৃত্যু আশংকা কৰা হৈছে যেতিয়া সেই ভূমিকম্পৰ স্থানত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে কিন্তু প্ৰবল ভূমিকম্পই যে জুকাৰি গৈছে টাইৱান আৰু ৰিক্টাৰ স্কেলত সেই ভূমিকম্পটোৰ প্ৰাবল্য হৈছে 7.4 বিগত 25 বছৰৰ ভিতৰত টাইৱানৰ আটাইতকৈ শক্তিশালী আছিল এই ভূমিকম্পটো আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো কি ধৰণৰ কিহৰণকাৰী দৃশ্য কি ধৰণে আসলে সেই ভূমিকম্পৰ ফলত সু উচ্চ অট্টালিকা ভাগি পৰিছে বিধ্বস্ত হৈছে এতিয়া পূব টাইৱানৰ বহু ঘৰ দলং পুৱাই এই ঘটনা সংঘটিত হৈছে ভূমিকম্প যেতিয়া হৈছিল ভূমিকম্পৰ পিছতেই বন্ধ কৰা হৈছে জাপানৰ বিমানবন্দৰ আৰু তাৰ পিছতেই এতিয়া হস্তম হৈ পৰিছে জাপান টাইৱান ফিলিপাইনছৰ প্ৰশাসন আৰু নাগৰিক সুৰক্ষাৰ ক্ষেত্ৰত সকলো ধৰণৰ ব্যৱস্থা ল'বলৈ এতিয়া সাজু হৈ আছে প্ৰশাসন আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছো দৃশ্যাংশ ইতিমধ্যে আপোনালোকে দেখি আছে আৰু সেই যে ভূমিকম্প সেই ভূমিকম্পত এতিয়ালৈকে আচলতে এজন নিহত হোৱাৰ খবৰ আহি পৰিছে আৰু 50 জনকৈ অধিক লোক আহত হোৱাৰ খবৰ আহিছে আৰু মৃতকৰ সংখ্যা আৰু বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে কিয়নো উদ্ধাৰ অভিযান অব্যাহত আছে এতিয়াও অব্যাহত আছে উদ্ধাৰ অভিযান বিধ্বস্ত হৈছে পূব টাইৱানৰ বহু ঘৰ দলং বিধ্বস্ত হোৱা পৰিলক্ষিত হৈছে এতিয়া প্ৰবল ভূমিকম্পই জোকাৰি গৈছে টাইৱান ৰিক্টাৰ স্কেলত সেই ভূমিকম্পৰ প্ৰাবল্য হৈছে 7.4 বিগত 25 বছৰৰ ভিতৰত টাইৱানত হোৱা আটাইতকৈ শক্তিশালী আছিল এই ভূমিকম্পটো ভূমিকম্পৰ পিছতেই হাহাকাৰ লাগিছে এতিয়া টাইৱানত হাহাকাৰ লগা পৰিলক্ষিত হৈছে আৰু তাৰ পিছতেই হস্তম হৈ পৰিছে জাপান টাইৱান ফিলিপাইনছৰ প্ৰশাসন আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছো কিয়নো প্ৰবল ভূমিকম্পত খহিছে এটা বৃহৎ বৃহৎ অট্টালিকা প্ৰবল ভূমিকম্পত খহা দেখিবলৈ পোৱা গৈছে জাপানৰ বতৰ বিজ্ঞান সংস্থাই 3 মিটাৰ পৰ্যন্ত চুনামিৰ আগজাননী দিছে প্ৰচণ্ড ভূমিকম্পৰ ফলত উপকূলীয় অঞ্চলসমূহৰ বাবেও দেশখনে খালী কৰাৰ আচলতে পৰামৰ্শ জাৰি কৰিছে কিয়নো জাপানৰ বতৰ বিজ্ঞান সংস্থাই 3 মিটাৰ পৰ্যন্ত চুনামিৰ আগজাননী দিছে আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছো চুনামিৰ যিহেতু আশংকা কৰা হৈছে টাইৱান জাপানত ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে তাৰ সমান্তৰালকৈ জাপানৰ বতৰ বিজ্ঞান সংস্থাই 3 মিটাৰ পৰ্যন্ত চুনামিৰ আগজাননী দিছে প্ৰচণ্ড ভূমিকম্পৰ ফলত উপকূলীয় অঞ্চলসমূহৰ বাবেও দেশখনে খালী কৰাৰ পৰামৰ্শ জাৰি কৰিছে আমি আপোনালোকক সেই ভূমিকম্পৰ দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো সমান্তৰালকৈ প্ৰবল ভূমিকম্পে এতিয়া কঁপাই গৈছে টাইৱান ৰিক্টাৰ স্কেলত ভূমিকম্পটোৰ প্ৰাবল্য হৈছে 7.4 আৰু ভূমিকম্পৰ ফলত এতিয়া এইদৰেই বাগৰি পৰিছে সু উচ্চ অট্টালিকা বিধ্বস্ত হৈছে পূব টাইৱানৰ বহু ঘৰ দলং আৰু পুৱাই এই ঘটনা সংঘটিত হৈছে টাইৱানত কিমান আচলতে বিধ্বস্ত হৈছে আপোনালোকে ইতিমধ্যে দৃশ্যাংশ দেখি অনুভৱ কৰিব পাৰিছে কিমান শিহৰণকাৰী এইসমূহ ভিডিঅ' আচলতে দক্ষিণ জাপান ফিলিপাইনছতো ভয়ংকৰ জোকাৰণি অৱশ্যে এই পৰ্যন্ত পোহৰলৈ অহা নাই কোনো ধৰণৰ হতাহত তথ্য আমি আপোনালোকক জনাই যাবলৈ চেষ্টা কৰিছো চুনামিৰ আশংকা কৰা হৈছে টাইৱান জাপানত জাৰি কৰা হৈছে হাই এলাৰ্ট যিহেতু এজনকৈ লোক নিহত হোৱাৰ খবৰ আহি পৰিছে এই মুহূৰ্তত আমি শেহতীয়া আপডেট কিছু জনাই যাবলৈ চেষ্টা কৰিছো কিছু সময়লৈকে কোনো ধৰণৰ আপডেট অহা নাছিল কিন্তু এই মুহূৰ্তত ডাঙৰ খবৰ আমি আপোনালোকক জনাই যাব চেষ্টা কৰিছো যিহেতু এজনকৈ লোক নিহত হৈছে আৰু 50 জনৰো অধিক লোক গুৰুতৰভাৱে আহত হোৱাৰ খবৰ আহি পৰিছে আৰু যিহেতু উদ্ধাৰ অভিযান অব্যাহত আছে কিয়নো বিগত 25 বছৰৰ ভিতৰত টাইৱানৰ আটাইতকৈ শক্তিশালী আছিলে ভূমিকম্পটোৰ ভূমিকম্পৰ পিছতে হাহাকাৰ লাগিছে টাইৱানত টাইৱানৰ সময় অনুসৰি পুৱা 7:58 এই জোকাৰণি হৈছে ভূমিকম্পৰ পিছতেই বন্ধ কৰা হৈছে জাপানৰ বিমানবন্দৰ তাৰ পিছতে হস্তম হৈ পৰিছে জাপান টাইৱান ফিলিপাইনছৰ প্ৰশাসন নাগৰিকৰ সুৰক্ষাৰ ক্ষেত্ৰত সকলো ধৰণৰ ব্যৱস্থা ল'বলৈ সাজু হৈ আছে প্ৰশাসন